নমস্কাৰ মিত্ৰসকল, ইউটিউব চেনেল অমৃত সপুত্ৰালৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি গুৱাহাটী চন্দ্ৰপুৰ অঞ্চলৰ আৰোহণ ৰিজৰ্টত আমি আহিছোঁ পৰিয়াল যাত্ৰা কৰি ইয়াতে অলপমান বহিছোঁ আৰু মোৰ অলপ অন্তৰৰ কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিব অদম্য ইচ্ছা হৈছে। মই এটা মেছেজ দিছিলোঁ আপোনালোকক যে আমি এলোপুথিৰ যি বিশ্বব্যাপক ভয়ংকৰ চক্ৰবেহু, সেই চক্ৰবেহুৰ মাজত আমাক দিন দিন সোমাই লৈ যাবলৈ যিবিলাক পৰিকল্পনা আন্তৰ্জাতিকভাৱে চলি আহিছে মেডিচিন কোম্পানীবিলাকৰ দ্বাৰা, ড্ৰাগছ কোম্পানীবিলাকৰ দ্বাৰা, ভেকচিন কোম্পানীবিলাকৰ দ্বাৰা, আৰু এলোপেথিৰ বিশ্বৰ যিবিলাক তাৰমানে মহা যিবিলাক তাৰমানে মাফিয়া, এলোপেথি মাফিয়াবিলাকৰ দ্বাৰা, সেইবিলাকৰ বিভিন্ন ষড়যন্ত্ৰৰ মাজত আমাক দিন দিন মানে ফাঁচাবৰ কাৰণে যিবিলাক বিশ্বব্যাপী নেটৱৰ্ক, সেই নেটৱৰ্কবিলাকৰ ভিতৰত এটা হৈছে হেল্থ ইঞ্চুৰেঞ্চ। এইটো শব্দটো সকলোৱে শুনিছে যে আজি কিছু বছৰৰ পৰা মানুহৰ মগজত এনেকুৱা কৰি এটা মানে সিহঁতে ধাৰণা সোমাই দিছে যে প্ৰতিজন ব্যক্তিয়ে জীৱনত মানে বেমাৰ হ'বই আৰু ডেঞ্জাৰাছ বেমাৰ হ'বই, গতিকে পিয়নটোৰ পৰা চৌদিগাৰৰ পৰা ৰাষ্ট্ৰপতিলৈকে প্ৰত্যেকে এটা এটা হেল্থ ইঞ্চুৰেঞ্চ কৰি থৈ দিব লাগিব। আৰু হেল্থ ইঞ্চুৰেঞ্চৰ নামত আপোনাৰ অন্ততঃ বছৰত অন্ততঃ 25-30 হাজাৰৰ পৰা 1.5-2-3 লাখ টকালৈকে আপোনাৰ প্ৰিমিয়াম দিয়া মানুহ মই দেখা পাইছোঁ। মই মোৰ আত্মীয় স্বজনসকলকো দেখা পাইছোঁ, প্ৰত্যেকে আসন্ন বিপদৰ ভয়তে হেল্থ ইঞ্চুৰেঞ্চ কৰি থৈ দিছে আৰু মোকো হেল্থ ইঞ্চুৰেঞ্চ কৰাৰ কাৰণে বহুত সময়ত প্ৰলোভিত কৰি আহিছে। কিন্তু মই প্ৰাকৃতিক চিকিৎসকসকলৰ বিভিন্ন ধৰণৰ লেকচাৰ শুনি, আমাৰ প্ৰাতস্মৰণীয় ৰাজীৱ দীক্ষিতজীৰ প্ৰৱচনবিলাক শুনি, পঞ্চগব্য বিশেষজ্ঞসকলৰ লগত গভীৰ সম্পৰ্ক ৰক্ষা কৰি, আৰু বিভিন্ন দীৰ্ঘ সময় ধৰি মই যোগাচাৰ্য আৰু আয়ুৰ্বেদ আচাৰ্যসকলৰ লগত জড়িত, দীৰ্ঘ সময়ব্যাপী পঞ্চগব্য আচাৰ্যসকলৰ লগত আৰু ইণ্টাৰনেশ্যনেল নেচুৰলজিষ্টসকলৰ লগত মই জড়িত আছোঁ, ডক্টৰ বিশ্বৰূপ ৰায়চৌধুৰী, ডক্টৰ অবদেশ পাণ্ডে আদিৰ দৰে বিশ্বব্যা খ্যাত প্ৰাকৃতিক চিকিৎসকসকলৰ গহন অধ্যয়নৰ পৰা মই গম পাইছোঁ যে এইটো এক ভয়ংকৰ বিশ্বব্যাপী ভয়ংকৰ এক নেটৱৰ্ক, এক ভয়ংকৰ এলোপেথি মাফিয়াৰ এক ষড়যন্ত্ৰ। এইটো মানুহৰ অৱচেতন মনত এই ধাৰণাটো সোমাই দিয়া হৈছে যে আমাৰ ভৱিষ্যত বিপদৰ পৰা বাচিবৰ কাৰণে আমি হেল্থ ইঞ্চুৰেঞ্চ কৰাটো অনিবাৰ্য। যেতিয়া ধাৰণা মানুহৰ মগজত সোমাই দিয়ে তেতিয়া সি নিজে নাখায় হ'লেও ইঞ্চুৰেঞ্চ কৰিবই, বছৰত অন্ততঃ 30 হাজাৰৰ পৰা 2-3 লাখ টকা ইঞ্চুৰেঞ্চত জমা কৰিবই। যেতিয়া ইঞ্চুৰেঞ্চত পইচা জমা থাকে মানুহৰ, ইঞ্চুৰেঞ্চ কৰা থাকে, প্ৰিমিয়াম দিয়া থাকে, তেতিয়া মানুহৰ ধাৰণা হয় যে মোৰ এটা সাধাৰণ আঁঠু বিষ হৈছে, ডক্টৰে লগে লগে অপাৰেশ্যন কৰিব দিছে, গতিকে মই অপাৰেশ্যন কৰিবই লাগিব, মোৰ চিন্তা নাই, মই ইঞ্চুৰেঞ্চৰ পৰা ওলাই ল'ম। সাধাৰণ হাৰ্টৰ কিবা এটা অসুখ হৈছে, হাৰ্টৰ নামত যে কিমান ভয়ংকৰ যে হাৰ্ট অপাৰেশ্যনৰ নামত যে মাফিয়াগিৰি চলি আছে সেইটো কথা মানুহে তেতিয়া চিন্তা নকৰে, ডক্টৰৰ কথাৰ লগে লগে ধৰ হাৰ্ট কি অপাৰেশ্যন কৰিব গুচি যায়। ঠিক তেনেদৰে চকু অপাৰেশ্যনৰ ক্ষেত্ৰত, প্ৰত্যেকটো অপাৰেশ্যনৰ ক্ষেত্ৰতে একেই কথা প্ৰযোজ্য। কিন্তু মই গহন অধ্যয়ন কৰি গম পালোঁ যে আমাক যিবিলাক অপাৰেশ্যনৰ কথা সততে কৈ থাকে এলোপেথি ডক্তৰবিলাকে, তাৰে 100ৰ ভিতৰত 99টা অপাৰেশ্যনৰে আচলতে আমাৰ জীৱনত একো প্ৰয়োজনে নাই, আমাক ডেঞ্জাৰাছ ভয় খুৱাই দিয়া হয় প্ৰত্যেক পদে। মোৰ ব্যক্তিগত জীৱনত মই নিজে ভুক্তভোগী, সেইকাৰণে এইখিনি কথা ক'ব আজি সাহস হৈছে। মোৰ মাজতে আঁঠুৰ বিষ হৈছিল, আঁঠুৰ বিষ হওঁতে মোক গুৱাহাটীৰ নামজ্বালাৰ 3জন ডক্তৰে মোক বিভিন্ন ধৰণে পৰীক্ষা নিৰীক্ষা কৰি কিনে প্ৰমাণ কৰি দিছিল যে 15 দিনৰ ভিতৰত মই যদি অপাৰেশ্যন নকৰোঁ তেনেহ'লে মই গোটেই জীৱনটো হুইল চেয়াৰ থাকিব লাগিব। মোক কম্পিউটাৰত দেখাই দিছিল মোৰ 4th stage ডিজেনেৰেশ্যন চিষ্ট, যে আপুনি গোটেই জীৱনটো আপুনি ক'ত থাকিব লাগিব, হুইল চেয়াৰত থাকিব লাগিব। এতিয়া মোক আত্মীয় স্বজনৰ পৰা ভয়ংকৰ প্ৰেছাৰ দিয়া হৈছিল অপাৰেশ্যনৰ কাৰণে, কিন্তু মই মাত্ৰ 15 দিন আয়ুৰ্বেদিক চিকিৎসা কৰি আৰু সামান্য কেইটামান সাধাৰণ ব্যায়াম কৰি কিনে মই আজিলৈকে, আজি প্ৰায় 25-30 বছৰ মই অপাৰেশ্যন নকৰা কৰি মই বাচি আছোঁ। অপাৰেশ্যন কৰিব লাগিলে কিমান ডেঞ্জাৰাছ এটা ভয়ংকৰ চক্ৰবেহুৰ মাজত মোৰ সোমাই গ'লোঁ। তাৰপিছত মই কিডনী ষ্ট'নৰ 3বাৰ মোক অপাৰেশ্যন কৰিবৰ কাৰণে ডক্টৰে মোক পৰামৰ্শ দিছে, 3বাৰত মই অপাৰেশ্যন কৰা নাই। 3বাৰত সাধাৰণ প্ৰাকৃতিক চিকিৎসা কৰি কিনে পাতে গজা ৰস আদি খাই কিনে সাধাৰণ হোমিঅ' আয়ুৰ্বেদিক চিকিৎসা কৰি মই সাৰি গৈছোঁ। তাৰপিছত এবাৰ মোৰ এনেকুৱা ভয়ংকৰ বিপদ হ'ল, মোৰ কিডনী ষ্ট'নটো মোৰ পেচাবৰ নলীত মোৰ ফাঁচি গ'ল, আৰু 15 mm কিডনী ষ্ট'ন বুলি কোৱাৰ লগে লগে মোৰতো আত্মীয় স্বজনসকলে ভয়ানক ভয় খালে, এই শ্ৰীমতী খুব ভয় খালে, মায়ে ভয় খালে, গোটেই বন্ধু বান্ধৱে মোক হাজাৰবাৰ ক'লে যে অপাৰেশ্যনৰ বাহিৰে এতিয়া আৰু বিকল্প নাই। আনকি আমাৰ 2-4টা যোগাচাৰ্যবিলাকেও, আনকি 2-4জন আয়ুৰ্বেদিক ডাক্তৰেও মোক এনেকুৱা ভয় খুৱাই দিলে যে এইটো অপাৰেশ্যনৰ বাহিৰে গতি নাই। আনকি হোমিঅ'ৰো এক্সামে মোক ভয় খুৱাই দিলে এইটো অপাৰেশ্যনৰ বাহিৰে অন্য গতি নাই। এই সময়ত মোৰ মানসিক অৱস্থাটো কি হৈছিল ক'ব নোৱাৰোঁ, কাৰণ এইটো অপাৰেশ্যনটো অত্যন্ত জটিল অপাৰেশ্যন আছিল। এইটো লিংগৰ ভিতৰতে এটা নলী এডাল সোমাই দিব, বৰশীৰ দৰে বস্তু এটা সোমাই দিয়ে, তাৰ পৰা সেইটো টৰ্চ মাৰি বিচাৰি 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 পাথৰটো গোটেই ওলাই লৈ আহিব। অত্যন্ত বিপদজনক অপাৰেশ্যন, 3জন মানুহ থাকিব লাগিব আৰু প্ৰায় 1 লাখমান টকা মোৰ খৰচ। মোৰটো শুনাৰ লগে লগে জম্পুৰীত যোৱাৰ দৰে অনুভূতি হ'ল। তাৰপিছত গুৱাহাটীৰ স্বনামধন্য প্ৰাকৃতিক চিকিৎসক গগন কুমাৰ ডেকাৰ লগত মোৰ পৰিচয় হ'ল, তেওঁ মোক এছিয়ৰেঞ্চ দিলে।
যে আমি একমাহৰ ভিতৰতে তোমাক একেবাৰে ফিনফিনীয়া কৰি দিম, তোমাৰ যিটো বিষ হৈ আছে বিষটো 15 দিনৰ ভিতৰত ফিনফিনীয়া কৰি দিম। তেওঁৰ কথামতে মই সাধাৰণ প্ৰাকৃতিক চিকিৎসাৰ নিয়মবিলাক পালন কৰি চলিলোঁ, তেওঁ যিখিনি চলিব দিছিল, তাৰ উপৰি হোমিও তেওঁ দিলে। 15 দিন নালাগে, 7 দিনতে মোৰ বিষ ভাল হৈ গ'ল। আৰু 2 মাহ পিছত মোৰ সেই 15-15 mm যি পাথৰ, যি পাথৰ আনকি মোৰ ফাঁচি গৈছিল পেচাব নলীত, সেই পেথাৰ মোৰ পাথৰ মোৰ চাফা হৈ গ'ল। যিটো আনকি আয়ুৰ্বেদ আচাৰ্যবিলাকেও আনকি যিটো কথা বিশ্বাস নকৰে, হোমিও ডক্টৰে বিশ্বাস নকৰে, মোৰ আত্মীয় স্বজন বন্ধু বান্ধৱ সকলোৱে তালৈ মোৰে হাত দিব লগা অৱস্থা, যিটো কেনেকৈ অসম্ভৱ যে যদি মই এলোপেথি মাফিয়াৰ মাজত যদি ফাঁচি গ'লোঁ হয় তেওঁলোকৰ চক্ৰান্তৰ মাজত, সেই ভয়ানক অপাৰেশ্যনটো কৰি কিনে মোৰ লাজ মানটো গ'লেই হয়, 1,00,000 টকাও গ'লে হয়, মই 2 মাহমান হস্পিটেলত পৰি থাকিব লাগিল হয়, ঘৰত আহিও মোৰ কিমান দিন মই পেচাবত নলীত পাইপ ভৰাইখিনি থাকিব, নৰক ঘূৰিব লাগিল হয়, মোৰ হিচাপ নাই। মোৰ লগত মোৰ পৰিয়ালটো কিমান ভয়ংকৰ যন্ত্ৰণা হ'লে হয়, মা হৈছে চিৰ বেমাৰী, হে এখন ঘৰত মূল মানুহটো যদি 2 মাহ যদি হস্পিটেলত পৰি থাকিব লাগে, তাৰ টকা পইচাৰ পৰা চাৰিওফালৰ পৰা কিমান বৰবাদ। এতিয়া মই নিজৰ জীৱনত পৰিৱৰ্তে প্ৰমাণ পাই আছোঁ, আঁঠুৰ বিষত মোক হেৰি কৰিলে, মোক ভয় খোৱালে, তাৰোপৰি মোৰ মাজতে হিপ জইণ্টত বিষ হৈছিল প্ৰায় 2-3 বছৰমান মই মাটিতে বহিব পৰা নাছিলোঁ। তেতিয়াও মোক সিহঁতে হেৰি অপাৰেশ্যনৰ বাহিৰে মোক কোনো গতি নাই বুলি কৈছিল, মোক বিভিন্ন ধৰণে চিটি স্কেন যি যি কৰিব লাগে কৰিখিনি কৈছিল যে অপাৰেশ্যনৰ বাহিৰে আপোনাৰ গতি নাই। যে অপাৰেশ্যন কৰিবৰ কাৰণে সাজু হওঁতে এজন আয়ুৰ্বেদিক ডক্টৰে মোক SUNS দিলে, মাত্ৰ 15 দিনৰ চিকিৎসা কৰি কিনে মই হিপ জইণ্টৰ বিষৰ পৰা মুক্ত হ'লোঁ। 2-4টা আসন প্ৰাণায়াম কৰিলোঁ, সহজ যোগাভ্যাস কৰি কিনে আজিলৈকে মোৰ হিপ জইণ্টৰ অপাৰেশ্যন নকৰা কৰি বঢ়িয়া কৰি মই মাটিত বহি 1.5-2 ঘণ্টা মই জপ দিয়া নেতিয়াও কৰিব পাৰোঁ, কোনো প্ৰব্লেম নাই। তে মোৰ নিজৰ ক্ষেত্ৰত এই 3-4টা প্ৰমাণ মই পালোঁ যে এলোপেথিৰ ক্ষেত্ৰত যিমান মানুহক অপাৰেশ্যন কৰিব দিয়ে, 100ৰ ভিতৰত 99% মানুহৰ অপাৰেশ্যনৰ কোনো প্ৰয়োজন নাই। কিন্তু মানুহৰ অৱচেতন মনত এই ধাৰণাটো সোমাই দিয়াৰ কাৰণে এই মানুহৰ তাৰমানে কি হৈছে, মানুহক এনেকুৱা কৰি লোভ আৰু মোহত আক্ৰান্ত কৰি কিনে এনেকুৱা কৰি ফাঁচাই দিছে যে মই অপাৰেশ্যন কৰিলে মোৰ লষ্ট একো নাই, কাৰণ মই ইঞ্চুৰেঞ্চৰ পৰা পইচা পাই যাম, মই 2,00,000 টকা ইঞ্চুৰেঞ্চৰ পৰা পাম বা 7,00,000 টকা ইঞ্চুৰেঞ্চৰ পৰা পাম। আনকি এনেকুৱা ডেঞ্জাৰাছ মানুহ মই দেখা পাইছোঁ। এবাৰ মই এপল হস্পিটেলত আছিলোঁ, মাৰ লগত থাকিব লগা হৈছিল, তাতে এজন ব্যক্তিক মোক দেখাই দিছিল যে সেই ব্যক্তিজনে প্ৰত্যেক বছৰে তাতে 15-20 দিন কৰি হস্পিটেলত এনেই পৰি থাকে, নাৰ্ছবিলাকৰ লগত হাঁহি থাকে, ডক্টৰৰ লগত হাঁহি থাকে, মানুহৰ লগত হাঁহি থাকে, তাৰ একো বেমাৰ নাই। ওচৰ চুবুৰীয়া মানুহৰ পৰা মই গম পালোঁ যে সেই প্ৰত্যেক বছৰতে ইঞ্চুৰেঞ্চ কোম্পানীৰ লগত পেক কৰি, হস্পিটেলৰ লগত পেক কৰি, ডক্টৰৰ লগত পেক কৰি, মেনেজমেণ্টৰ লগত পেক কৰি কিনে এই বেমাৰী মূৰ্তি ধৰি কিনে পৰি থাকে। তাৰপিছত সি বেমাৰ হোৱা ডাঙৰ এখন বিল এখন ওলাই ল'ব নাৰ্ছিংহোমৰ পৰা, আৰু সেই বিল সি ইঞ্চুৰেঞ্চ কোম্পানীৰ পৰা তাৰ দাবুলি ওলাই ল'ব, এইটো হৈছে তাৰ বেপাৰ। তাৰমানে এই 2,00,000 টকা যদি হস্পিটেলৰ পৰা ওলাব, ডক্টৰৰ লগত মেনেজমেণ্টৰ লগত পেক কৰি কিনে সি 4,00,000 টকা ইঞ্চুৰেঞ্চৰ পৰা আহি আদায় কৰিব। এই ধাৰণাবিলাক মানুহৰ মগজত সোমাইছে, মানুহৰ মগজৰ এই ধাৰণাবিলাক সোমাই যোৱাৰ পৰিণতিস্বৰূপে মানুহবিলাকৰ নিৰ্ভয় হৈ গৈছে যে আমাৰ সাধাৰণ এটা অপাৰেশ্যন আমাৰ যদি কৰিব লগা হয়, সাধাৰণ বেমাৰ হ'লেও আমি অপাৰেশ্যন কৰিব লাগিব, আমাক যিহেতু ডক্টৰে কৈছে। চাওক, ডক্টৰ বিশ্বৰূপ ৰায় চৌধুৰী, ডক্টৰ অভ্যাছ পাণ্ডেৰ দৰে ডাঙৰ ডাঙৰ বিশ্ববিশ্ৰুত ডক্টৰবিলাকৰ আপোনালোকে হেৰিবিলাক কৰক, ৰাজীৱ দীক্ষিতজীৰ আপোনালোকে প্ৰবচনবিলাক শুনক, তাৰোপৰি যিমান প্ৰাকৃতিক চিকিৎসক আছে তেওঁলোকৰ আপডেটবিলাক নিয়মিত চাওক, গগন ডেকাৰ আপডেটবিলাক নিয়মিত চাওক, যিমান প্ৰাকৃতিক চিকিৎসক আছে পঞ্চগব্য বিশেষজ্ঞসকলৰ আপডেটবিলাক নিয়মিত চাই থাকক, গম পাব যে 100ৰ ভিতৰত 99% বেমাৰ সাধাৰণ আসন মুদ্ৰা প্ৰাণায়াম, সাধাৰণ পঞ্চগব্য চিকিৎসা, সাধাৰণ ব্ৰত উপবাসৰ ফলত, সাধাৰণ ৰাতিৰ আহাৰ ত্যাগ কৰাৰ ফলত, সাধাৰণ ৰাতিপুৱা শয্যা ত্যাগ কৰা চৰিত্ৰৰ ফলত, সূৰ্য সেৱনৰ চৰিত্ৰৰ ফলত, ৰাতি 16 ঘণ্টাৰ ফাষ্টিং ইণ্টাৰমিডিয়েট ফাষ্টিঙৰ প্ৰভাৱত, শাক চব্জি ফল মূল আদি অত্যাধিক পৰিমাণে আহাৰৰ প্ৰভাৱত, সূৰ্য সেৱনৰ প্ৰভাৱত আৰু মাটিত খোজকঢ়াৰ প্ৰভাৱত, এইবিলাক সাধাৰণ প্ৰাকৃতিক চিকিৎসাৰ ফলতে 99% অপাৰেশ্যন কেছৰ পৰা বাচি যাব। মই বাচি গৈছোঁ হাজাৰ পাৰ, মোৰ মাক বচাই লৈ আহিছোঁ। মোৰ মাক একবাৰ এই কভিডৰ সময়ত হাৰ্ট অপাৰেশ্যন কৰিবৰ কাৰণে মোক হাজাৰবাৰ মোক ব্লেকমেইলিং কৰিছিল, কিন্তু মই ৰাজীৱ দীক্ষিতজী আৰু এনেকুৱা প্ৰাকৃতিক চিকিৎসকবিলাকৰ ওপৰত অটল বিশ্বাস ৰাখি মাক হাৰ্ট অপাৰেশ্যন নকৰালোঁ, 3,00,000 টকা মোৰ বাচি গ'ল। আজিও মই সাধাৰণ আয়ুৰ্বেদিক আৰু হোমিঅ' চিকিৎসাৰ ফলত হাৰ্ট অপাৰেশ্যন নকৰা কৰি আজিৰ তাৰিখলৈকে বাচি আছে। এই গতিকে এইটো এটা ভয়ংকৰ নেটৱৰ্ক হয়। মোৰ মাৰ ক্ষেত্ৰত জ্বলন্ত প্ৰমাণ পালোঁ, মোৰ নিজৰ ক্ষেত্ৰত মই 3 বাৰ প্ৰমাণ পাইছোঁ, আৰু মোৰ অন্যান্য আত্মীয় স্বজনৰ ক্ষেত্ৰত মই 1,000 বাৰ প্ৰমাণ পাইছোঁ। মোৰ দাঁতৰ ক্ষেত্ৰতো মোক ভয়ংকৰ ভয় খুৱাই দিছিল যে দাঁতত মই হেৰি কৰিবই লাগিব, গোটেই এটা দাঁততে নতুন যিটো অত্যাধুনিক যিটো ট্ৰিটমেণ্ট কৰে সেইটো কৰিবই লাগিব। কিন্তু মই সাধাৰণ প্ৰাকৃতিক চিকিৎসা কৰি কিনে, যিটো মই এটা ইউটিউবত মই ভিডিঅ' দি থৈ দিছোঁ যে দাঁতৰ ভয়ংকৰ বিষৰ পৰা মই কিভাৱে মুক্তি পালোঁ, আপুনি অমৰ জ্যোতি মহন্ত বুলি ইউটিউবত চাৰ্চ কৰিলে ভিডিঅ'টো ওলাব পাৰিব, য'ত মোক দাঁতৰ সেই অত্যাধুনিক চিকিৎসাটো কৰিলে য'ত মই অন্ততঃ 50-60,000 টকা ভৰিব লাগিল হয়, 10-12 দিন ডাক্তৰৰ তাতে গৈ কিনে মাখি মাৰি থাকিব লাগিল হয় ৰাতিপুৱাৰ গধূলিলৈকে, সাধাৰণ কেইটামান দন্ত মজ্জন প্ৰাকৃতিক চিকিৎসা কেইটা ব্যৱহাৰ কৰি
সাধাৰণ কেইটামান বস্তুৰ দ্বাৰা দণ্ডমঞ্জন কৰি দাঁতৰ সেই অত্যাধুনিক চিকিৎসাৰ পৰা মই সাৰি গ'লোঁ। তাৰ ফলস্বৰূপে ভৱিষ্যতে মই দাঁতৰ কেঞ্চাৰৰ পৰাও বাচিলোঁ, টকা পইচাৰ পৰাও বাচিলোঁ, কষ্টৰ পৰাও বাচিলোঁ, সময়ো বাচি চাৰিওফালৰ পৰা মই বাচি গৈছোঁ। গতিকে মানুহৰ অৱচেতন মনত এই ধাৰণাবিলাক একদম তাৰমানে সোমাই দিছে যে যিহেতু ডক্টৰে কৈছে অপাৰেশ্যন কৰিব লাগিব এইটো কেছটো, গতিকে মই আঁঠু অপাৰেশ্যন কৰিবই লাগিব। ডক্টৰে মোক যিহেতু কৈছে হাৰ্ট অপাৰেশ্যন কৰিব, গতিকে হাৰ্ট অপাৰেশ্যন কৰিবই লাগিব। ডক্টৰে যিহেতু মোক কৈছে চকু অপাৰেশ্যন কৰিব, গতিকে চকু অপাৰেশ্যন কৰিবই লাগিব। সাধাৰণ গৌমূত্ৰ দুইটোপ কৰি ৰাতিপুৱা দিলে চকুৰ 99% অপাৰেশ্যনৰ পৰা মানুহ বাচি গৈছে। যি গ্লুক'মা এলোপেথিৰ কাৰণে পৃথিৱীত কোনো চিকিৎসা নাই, এলোপেথিৰ ডক্টৰে হাত দাঙি দিব যে গ্লুক'মা হৈছে, ইয়াৰ কোনো ট্ৰিটমেণ্ট নাই, ইয়াক মাত্ৰ য'তে আছে ত'তে ৰখাই দিব পাৰি, চিকিৎসা নাই। সেই গ্লুক'মা দেশী গৰুৰ গৌমূত্ৰ ব্যৱহাৰ কৰি সেই গ্লুক'মা শিপাৰ পৰা লাখ লাখ মানুহে আৰোগ্য কৰিছে। এতিয়াও মই প্ৰমাণ দিম, যদি আপোনালোকে প্ৰমাণ বিচাৰে মই প্ৰমাণ দিম। এতিয়াও লাখৰ ঘৰত এনেকুৱা ব্যক্তি আছে সাধাৰণ গৌমূত্ৰ ব্যৱহাৰ কৰি চকু অপাৰেশ্যনৰ পৰা বাচিছে, চকু কেটাৰেক্ট অপাৰেশ্যনৰ পৰা বাচিছে। লাখ লাখ মানুহে কেৱল গৌমূত্ৰ ব্যৱহাৰ কৰি গ্লুক'মাৰ দৰে ভয়ংকৰ অপাৰেশ্যনৰ পৰা বাচিছে। 16 ঘণ্টা ইণ্টাৰমিডিয়েট ফাষ্টিং কৰি কিনে চৰাইচিছৰ পৰা দৰে ডেঞ্জাৰাছ বেমাৰৰ পৰা, কেঞ্চাৰৰ দৰে ডেঞ্জাৰাছ বেমাৰৰ পৰা, আঁঠুৰ অপাৰেশ্যনৰ পৰা লক্ষ লক্ষ মানুহে বাচিছে। হাৰ্ট অপাৰেশ্যনৰ পৰা সাধাৰণ পানীলাওৰ ৰস খাই কিনে ৰাতিপুৱা লাখ লাখ মানুহে হাৰ্টৰ অপাৰেশ্যনৰ পৰা বাচিছে। যদি দেশী পানীলাও হয়, পানীলাও কিন্তু হাইব্ৰিড হ'ব নোৱাৰে কিন্তু, কাৰণ যিবিলাক আয়ুৰ্বেদিক বস্তু ব্যৱহাৰ কৰি আমি সাৰিব পাৰোঁ ভয়ংকৰ ভয়ংকৰ বেমাৰৰ পৰা, সেইবিলাক সম্পূৰ্ণৰূপে লোকেল ব্ৰিড হ'ব লাগিব, হাইব্ৰিডৰ কোনো কাম নাই। হাইব্ৰিডে বেমাৰ মাতিবহে, বেমাৰ ভাল কৰাটো দূৰৰ কথা। আৰু গৌমূত্ৰৰ ক্ষেত্ৰতো দেশী গৰুৰ গৌমূত্ৰ অনিবাৰ্য। দেশী গৰুৰ গাখীৰ গোবৰ, ঘিউ ৰণাদি অনন্ত মহিমা, দেশী গৰুৰ গাখীৰৰ পৰা বনোৱা বৈদিক ঘিউ, 1000টা দুৰাৰোগ্য বেমাৰৰ চিকিৎসা হয় দেশী গৰুৰ গাখীৰ সাক্ষাৎ অমৃত, দেশী গৰুৰ গোবৰ সাক্ষাৎ অমৃত, দেশী গৰুৰ গৌমূত্ৰ সৰ্বৰোগৰ মহাচিকিৎসক। তাৰ উপৰি ব্ৰহ্মমুহূৰ্তৰ সূৰ্য ত্যাগ কৰা, নিয়মিত ব্ৰত উপবাস কৰা, দিনত অন্ততঃ আধা ঘণ্টা সূৰ্য নাৰায়ণক প্ৰণাম কৰি সূৰ্য সেৱন কৰা, অন্ততঃ দিনত 20 মিনিট মাটিত খোজ কাঢ়া, দিনটোত অন্ততঃ 1.5 ঘণ্টা সময় আসন মুদ্ৰা প্ৰাণায়াম নীতি ধৌতি বস্তি যিখিনি কৰিব লাগে, তাৰোপৰি আয়ুৰ্বেদৰ পঞ্চকৰ্ম চিকিৎসা, সৰল জীৱন, অনাড়ম্বৰ জীৱন, নিৰ্লোভ জীৱন, সংযম, ব্ৰহ্মচৰ্য, বীৰ্য ধাৰণ, জিতেন্দ্ৰিয়ত্বৰ সাধনা, সদাচাৰ, সাত্বিকাহাৰ, এইখিনি বস্তু পালন কৰিলে 100ৰ ভিতৰত 99টা অপাৰেশ্যনৰ পৰা সকলো মানুহে মুক্তি পাব। কেতিয়াবা লাখৰ ভিতৰত এটা অপাৰেশ্যন কেছ হয়তো আহিব পাৰে য'ত অপাৰেশ্যনৰ বাহিৰে বিকল্প নাই। সেই স্থলত চৰক সুশ্ৰুতয় অপাৰেশ্যন কৰিছিল, আয়ুৰ্বেদত অপাৰেশ্যনো আছে, অপাৰেশ্যন বিদ্যা আয়ুৰ্বেদতে আছিল আৰম্ভণিতে। আয়ুৰ্বেদ আৰু অপাৰেশ্যনৰ সকলো কলা কৌশল চৰক সুশ্ৰুতয়ে প্ৰথমতে প্ৰচাৰ কৰিছিল। তেওঁলোকে সেই যুগতে কিমান হাজাৰটা সফল অপাৰেশ্যন কৰি থৈ গৈছিল। অপাৰেশ্যন বিদ্যাৰো প্ৰযুক্তিবিদ্যাৰো স্ৰষ্টা ভাৰতেই হয়। আনকি জেট প্লেনৰ পৰা যিমান অত্যাধুনিক প্ৰযুক্তি, সকলো প্ৰযুক্তিৰ মূল ভাৰত। আচৰিত খাব, পুষ্পক ৰথ ভাৰতেহে চিন্তা কৰিব পাৰি, চলাব পাৰিছিল। পানীৰ জাহাজো প্ৰথমতে ভাৰততে চলিছিল। এইবিলাক বেদৰ কথা, ভৃগুগিৰি মহাৰাজৰ কিতাপ পঢ়িলে গম পাব। গতিকে মই অলপমান বেলেগ ফালে গুচি গ'লোঁ, বেয়া নাপাব। গতিকে আপোনালোকে চিন্তা কৰক গভীৰভাৱে, প্ৰাকৃতিক চিকিৎসকসকলৰ ৰচনাৱলী বক্তৃতাৱলী পঢ়ক, ৰাজীৱ দীক্ষিতজীৰ চেনেলবিলাক ছাবস্ক্রাইব কৰি লওক, পঞ্চগব্য চিকিৎসাৰ চেনেলবিলাক ছাবস্ক্রাইব কৰি লওক, গগন ডেকাৰ দৰে প্ৰাকৃতিক চিকিৎসকসকলৰ আপডেটবিলাক নিয়মিত পঢ়ক, ডক্টৰ অবদেশ পাণ্ডে, বিশ্বৰূপ ৰায় চৌধুৰীৰ দৰে মানৱতাবাদী প্ৰাকৃতিক চিকিৎসকসকলৰ লগত পৰিচয় হওক। আৰু এই যি ডেঞ্জাৰাছ প্ৰলোভন আপোনালোকক দেখাইছে যে মই ইঞ্চুৰেঞ্চ কৰিলে চব পইচা পাই যাম, গতিকে মই মোৰ অমুক অংগটো কাটি পেলাওঁ, ভৰি কাটি পেলাওঁ, হাত কাটি পেলাওঁ, হাৰ্ট কাটি হেৰি কিডনী অপাৰেশ্যনৰ নামত কিডনী কাটি পেলাওঁ, এই ভয়ংকৰ ষড়যন্ত্ৰবিলাকৰ চক্ৰব্যূহৰ পৰা আপোনালোকে বাচক। শৰীৰটো ভগৱানৰ অমূল্য দান হয়, শৰীৰৰ কোনো অংগ কেতিয়াও নাকাটিব, কোনো কাৰণত শৰীৰৰ কোনো অংগ কাটি চিৰজীৱনৰ কাৰণে গুণীয়া কেতিয়াও নহ'ব। ধন্যবাদ, আপোনালোকৰ লগত এইখিনি মনৰ কথা শ্বেয়াৰ কৰি খুব ভাল লাগিল। লগে লগে শ্বেয়াৰ কৰি দিয়ক, লগে লগে সোঁফালে থকা লাইক বটনটো টিপি দিয়ক, আৰু নতুনসকলে মোৰ চেনেল ছাবস্ক্রাইব কৰি লাল বটন টিপি অল অপশ্যন ল'ব। ধন্যবাদ।